Hello friends, welcome back to my YouTube channel Digital Life. Friends, আজি মই ভিডিওটো দেখুৱাম আপোনালোকে কেনেকৈ 20th কনভোকেশনৰ যিটো ফৰ্ম ফিলআপ আছে অনলাইন ফৰ্ম ফিলআপ কৰিব পাৰে একো প্ৰবলেম নহয়কৈ আৰু আপোনালোকৰ যিটো বিএ বিএসসি বা বিকম বা আনন যিবোৰ ডিগ্ৰী আছে তাৰ পাছ চাৰ্টিফিকেট পাবৰ কাৰণে কেনেকৈ ফৰ্ম ফিলআপ কৰিব এই ভিডিওটোত মই ধুনীয়াকৈ দেখুৱাই দিম সো ভিডিওটো আপোনালোকে হেখলৈ চাব আৰু যদি ভিডিওটো চাই ভাল পায় তেনেহলে প্লিজ লাইক শেয়াৰ আৰু চেনেলটো সাবস্ক্রাইব কৰিব So friends, এতিয়া মই description box ত আপোনাক link টো দি থৈছো তাত আপোনাকে যাব পাৰে বা Google ত আপোনাক dibru.online বুলিও search কৰিব পাৰে search কৰাৰ পিছতে আপোনাক friends এনে ধৰণৰ এটা screen খুল খাব তাত আপোনাক দেখিব Dibrugarh University Welcome so ইয়াত click কৰি দিব click কৰাৰ পিছতে friends আপোনাকৰ Dibrugarh University যেটো portal হয় সেই portal টো খুল খাব আৰু ইয়াত আপোনাক বহুত ধৰণৰ কিছমান facilities আছে এখিনি apply কৰিব পাৰে এতিয়া আমি চাওহক 20 convocation আপোনাৰ যিটো link আছে ইয়াত হেতু click কৰি দিব এতিয়া লিংকটোত ক্লিক কৰাৰ পিছতে আপোনালোকে দেখিব ইয়াত বহুত ধৰণৰ ৰুলছ এণ্ড ৰেগুলেশ্যনছ আছে বা গাইডলাইনছ আছে সেইখিনি আপোনালোকে চাই ল'ব পঢ়ি ল'ব ভালকে আৰু যি যি মানে ডকুমেণ্ট লাগে ধৰি লওক বিএ বিএসসি বিকমৰ যিবিলাক ৰেগুলাৰ কেণ্ডিডেটৰ পাছ চাৰ্টিফিকেট ল'ব তেওঁলোকৰ কি কি ডকুমেণ্ট লাগিব বা যিবোৰ অটোনমাস কলেজৰ আছে বিএ আৰু বিএসসি সেইবিলাকৰ কি কি পাছ চাৰ্টিফিকেটৰ বাবে কি কি ডকুমেণ্ট লাগিব সেইখিনি দেখাই দিছে ইয়াত তাৰপিছতে ফ্ৰেণ্ডছ ইয়াত আপোনালোকে দেখিব পিএইচডি কেণ্ডিডেটৰ বাবে কি কি ডকুমেণ্ট লাগিব বা ষ্টেপখিনি দেখুৱাই দিছে সো ফ্ৰেণ্ডছ এতিয়া মই ইয়াত বিএ বিএসসি আৰু বিকমৰ বাবে দেখুৱাম আৰু সো এতিয়া আপোনালোকে ইয়াত এণ্টাৰ কৰিব এণ্টাৰ ইয়াত ওপৰত লিখা আছে এণ্টাৰ টিপিব এণ্টাৰ টিপাৰ পিছতে ফ্ৰেণ্ডছ এনেধৰণৰ এটা লগইন পেজ খুল খাব ইয়াত যদি আপোনালোকে আগৰ পৰাই একাউণ্টটো বনাই ৰাখিছে তেনেহ'লে ইয়াত ডাইৰেক্ট আপোনাৰ মোবাইল নাম্বাৰ আৰু পাছৱৰ্ড দি লগইন কৰি ল'ব পাৰে তাৰোপৰি যদি আপোনালোকে নিউ হয় তেনেহ'লে ক্ৰিয়েট নিউ একাউণ্টত টিপি দিব ক্ৰিয়েট নিউ একাউণ্টত টিপাৰ পিছতে ফ্ৰেণ্ডছ ইয়াত ফাৰ্ষ্ট নেম লাষ্ট নেম দিব লাগিব তাৰপিছতে আপোনালোকে মোবাইল নাম্বাৰ দিব লাগিব জেণ্ডাৰ দিব লাগিব জেণ্ডাৰ কি হয় তাৰপিছতে পাছৱৰ্ড এবাৰ টিপি কিনে আকৌ এটা কনফাৰ্ম কৰি দিব লাগিব তলত ৰিটাইপ পাছৱৰ্ড আছে তাত টিপি দিব লাগিব সো ফ্ৰেণ্ডছ ইয়াত মই এতিয়া ফৰ্মখন ফিল আপ কৰি লৈছোঁ ফৰ্মখন ফিল আপ কৰাৰ পিছতে ফ্ৰেণ্ডছ আপোনালোকে ইয়াত দেখিব তলত ক্ৰিয়েট একাউণ্ট বুলি অপশ্যনটো এটা আছে সেই ক্ৰিয়েট একাউণ্ট অপশ্যনটো আপোনালোকে ইয়াত টিপি দিব তাৰপাছতে ইয়াত এতিয়া ফ্ৰেণ্ডছ আপুনি যিটো মোবাইল নাম্বাৰ দিলে ইয়াত অ'টিপি এটা আহিব আৰু সেই অ'টিপিটো ইয়াত পুট কৰি দিব তাৰপিছতে আপোনাৰ তলত দেখিব এক্টিভেট বুলি এক্টিভেটটোত টিপি দিব একাউণ্ট ইয়াত ক্ৰিয়েট হৈ গৈছে একাউণ্ট ছাকচেছফুলি ক্ৰিয়েটেড বুলি লিখা আছে এতিয়া কি কৰিব আপোনালোকে যিটো নাম্বাৰ ইউজ কৰিলে ক্ৰিয়েট কৰোঁতে সেই নাম্বাৰটো আপোনালোকে ইয়াত পুট কৰি দিব আৰু পাছৱৰ্ডটো দি দিব পাছৱৰ্ডটো দিয়াৰ পিছতে ফ্ৰেণ্ডছ কিপ মি লগ ইন লিখা আছে তাত চেকবক্সটোত টিপি দিব তাৰপিছতে লগ ইন বুলি যিটো অপশ্যন আছে তাত টিপি দিব এতিয়া ফ্ৰেণ্ডছ আপোনালোকৰ ইয়াত ডেচবৰ্ডখন খোল খাইছে ডেচবৰ্ডখন খোল খোৱাৰ পিছতে দেখিব ইয়াত ব্লু কালাৰত এপ্লিকেশ্যন ফৰ্ম আছে আৰু তাৰ তলতে এপ্লাই বুলি অপশ্যন এটা আছে সেই এপ্লাই বাটনটোতে ইয়াত টিপি দিব টিপাৰ পিছতে ফ্ৰেণ্ডছ ইয়াত আপোনালোকৰ দেখিছে ডিগ্ৰী এপ্লাইড ফৰ ইয়াত আপোনালোকে যিটো ডিগ্ৰী পঢ়িছিলে তাৰ সেই ডিগ্ৰীটো ইয়াত ছিলেক্ট কৰি ল'ব সো ফ্ৰেণ্ডছ ইয়াত মই ডিগ্ৰীটো ছিলেক্ট কৰি লৈছোঁ আপোনালোকেও আপোনাৰ যিটো ডিগ্ৰী আছিলে সেইটো বিচাৰি ছিলেক্ট কৰি ল'ব ইয়াত পি এইচ ডি এম এছ চি এম এ সকলো মাষ্টাৰ্ছ ডিগ্ৰী ইয়াত আছে লিখা চ' আপোনালোকে ডিগ্ৰীটো ছিলেক্ট কৰি ল'ব ডিগ্ৰীটো ছিলেক্ট কৰাৰ পিছতে ফ্ৰেণ্ডছ ইয়াত দেখিব ৰেজিষ্ট্ৰেশ্যন নম্বৰ প্ৰভাইডেড বাই ডিব্ৰুগড় ইউনিভাৰ্চিটি এতিয়া কি কৰিব আপোনালোকৰ ডিব্ৰুগড় ইউনিভাৰ্চিটি যিটো ৰেজিষ্ট্ৰেশ্যন নম্বৰ পাইছিলে সেই ৰেজিষ্ট্ৰেশ্যন নম্বৰটো ইয়াত পুট কৰি দিব ৰেজিষ্ট্ৰেশ্যন নম্বৰটো দিয়াৰ পিছতে আপোনালোকে তলত নেম বক্সত টিপি দিব টিপি দিয়াৰ লগে লগে আপোনাৰ নামটো ওলাই পৰিব নামৰ লগতে আপোনাৰ ফাদাৰ নেম মোড অফ এডুকেশ্যন ৰেগুলাৰ নে ডিষ্টেঞ্চ সেইটো নিজে নিজে ইয়াত ফিল হৈ যাব অট'মেটিকেলি তাৰপিছতে আপোনাৰ কলেজখনৰ নামটো ওলাই যাব তলত এই সকলোখিনি ফ্ৰেণ্ডছ আপুনি বেলেগকৈ টাইপ কৰিব নালাগে ইয়াত আপোনাৰ বস্তুটো নিজে ওলাই যায় নিজৰ নামবিলাক ওলাই যায় চ' এতিয়া যিহেতু ইয়াত আপোনালোকে এবাৰ ছাবমিট কৰাৰ পিছতে আকৌ ৰিএডিট কৰিব নোৱাৰে ফ্ৰেণ্ডছ সেইকাৰণে আপোনালোকে ইয়াত ফৰ্মখন চাই ল'ব ভালকৈ যদি কিবা ভুল হৈছে ইয়াতে ঠিক কৰি ল'ব আৰু যদি ঠিক হৈ আছে তেনেহ'লে আপোনাৰ তলৰ চেকবক্সটোত টিপি দিব আৰু কণ্টিনিউত টিপি দিব কণ্টিনিউ টিপাৰ পিছতে ইয়াত ফ্ৰেণ্ডছ অ'কে কৰি দিব এতিয়া ফ্ৰেণ্ডছ অ'কে কৰাৰ পিছতে ইয়াত নেক্সট পেজখন খোল খাই যাব এনেধৰণৰ এখন পেজ দেখিব ইয়াত প্ৰাইমেৰী ইনফৰ্মেশ্যন থাকিব ইয়াত আপোনালোকে যিখন পাছ চাৰ্টিফিকেটখন পাব তাতে ইংৰাজী আৰু অসমীয়া দুয়োটা ভাষাতে লিখা থাকিব চ' ফ্ৰেণ্ডছ ইয়াত আপুনি ইয়াত নিজৰ নামটো অসমীয়াত টাইপ কৰিব লাগিব আৰু যদি আপুনি নিজৰ নামটো অসমীয়াত নাজানে তেনেহ'লে ইউনিভাৰ্চিটি অথৰিটিকে আপুনি কোনো ধৰণৰ অবজেকশ্যন থাকিব নালাগিব আৰু তেওঁলোকে নিজেই আপোনাৰ নামটো অসমীয়াত দি দিব আৰু তাৰবাবে আপোনালোকে সেই ছাইডতে থকা চেকবক্স এটা আছে সেই বক্সটোত আপোনালোকে ইয়াত ক্লিক কৰি দিব
আৰু ফ্ৰেণ্ডছ, যদি আপুনি নিজে টাইপ কৰিম বুলি ভাবিছে নামটো অসমীয়াত, তেনেহ'লে ইয়াত কোনো ধৰণৰ বক্সটোত টিক কৰিব নালাগে। চ' এতিয়া দেখিছে নেম অফ দি কেণ্ডিডেটছ ইন আছামিজ বুলি লিখা আছে, ইয়াত বক্সটোত টিপি দিব। বক্সটো টিপাৰ পিছতে ফ্ৰেণ্ডছ এটা ভাৰ্চুৱেল কীবৰ্ড খোল খাব আৰু সেই কীবৰ্ডখনতে আপোনালোকে নিজৰ নামটো অসমীয়াত টাইপ কৰি ল'ব। আৰু তাৰপিছতে নামটো টাইপ কৰাৰ পিছতে দেখিব কীবৰ্ডখনতে আপোনাৰ টিক এটা অপশ্যন আছে, টিকটোত আপোনালোকে টিপি দিব। টিপি দিয়াৰ পিছতে ইয়াৰ নামটো ওলাই গৈছে অসমীয়াত। তাৰপিছতে আকৌ ৰি এণ্টাৰ কৰিব লাগিব নামটো, ছাইডৰ বাকচটোতে টিপি দিব। আকৌ তাৰপিছত আপোনালোকে টাইপ কৰি ল'ব। টাইপ কৰাৰ পিছতে ভালকৈ আপোনালোকে পেজখন চাই ল'ব, কি কি নিজৰ নামটো শুদ্ধকৈ লিখিলে নাই বা কিবা যদি ভুল আছে ইয়াতে এডিট কৰি ল'ব। এডিট কৰাৰ পিছতে ফ্ৰেণ্ড আপোনালোকে নেক্সট অপশ্যনটোত টিপি ল'ব। নেক্সট পেজখনত দেখিব আপোনালোকে ফ্ৰেণ্ডছ, ইয়াত বেছিক ইনফৰ্মেশ্যনখিনি ওলাই যাব। ইয়াত আপোনাৰ মেজৰ কি আছিলে বা কি ছাবজেক্ট লৈছিলে আৰু কোন বছৰত কোৱালিফাই কৰিছিলে বা ৰোল নাম্বাৰ, লগতে আপোনাৰ এড্ৰেছ, সকলোখিনি ইয়াত দিব লাগিব। চ' ইয়াত দেখিছে মেজৰ আৰু জেনেৰেল মই ছিলেক্ট কৰিব নোৱাৰোঁ, কাৰণ ইয়াত অলৰেডি মই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ দিওঁতে ইয়াত ছিলেক্ট হৈ গৈছে। তাৰপিছতে নেক্সট আপোনালোকে ইয়াত নিজৰ মেজৰটো ছিলেক্ট কৰিব ছাবজেক্টত। তাৰপিছতে কোৱালিফাইং ইয়াৰ আৰু ৰোল নাম্বাৰ সেইটো ছিলেক্ট কৰিব নোৱাৰে। তাৰোপৰি ক্লাছ যোনটো আছিলে আপোনাৰ ফাৰ্ষ্ট ক্লাছ নে ছেকেণ্ড ক্লাছ, কোন কি ডিভিজন পাইছিলে সেইটো আপোনালোকে ছিলেক্ট কৰিব নোৱাৰে, কাৰণ সেইটো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ দিওঁতে অটোফিল হৈ গৈছে। নেক্সট আপোনালোকে ফ্ৰেণ্ডছ ইয়াত জেণ্ডাৰটো ছিলেক্ট কৰি ল'ব। জেণ্ডাৰ ছিলেক্ট কৰাৰ পিছতে ইয়াত ডেট অফ বাৰ্থটো ছিলেক্ট কৰি ল'ব। ইয়াত ডেট অফ বাৰ্থটো যি হয় আপোনালোকে ইয়াত ভৰাই দিব নিজৰ ডেট অফ বাৰ্থটো। এতিয়া ফ্ৰেণ্ডছ ডেট অফ বাৰ্থ দিয়াৰ পিছতে আপোনাৰ যিটো ৰিলিজন হয়, যিটো ধৰ্ম হয় সেইটো ইয়াত টাইপ কৰি ল'ব। টাইপ কৰাৰ পিছতে ফ্ৰেণ্ডছ ইয়াত কাষ্টটো ছিলেক্ট কৰি ল'ব, জেনেৰেল, অ' বি চি, এছ টি, এছ চি যি হয়। ছিলেক্ট কৰাৰ পিছতে আপোনালোকে ইয়াত ব্লাড গ্ৰুপটো ছিলেক্ট কৰি ল'ব, নিজৰ ব্লাড গ্ৰুপ কি হয়। তাৰপিছতে আপোনালোকে ইয়াত এড্ৰেছটো ফিল আপ কৰি ল'ব লাগিব। ইয়াত এড্ৰেছটো দেখিছে আপোনাৰ ভিলেজ বা টাউন যিটো হয় সেইটো লিখি ল'ব, এৰিয়াটো। তাৰপিছতে পষ্ট অফিচ দিব, পষ্ট অফিচৰ পিছত ডিষ্ট্ৰিক্ট, ডিষ্ট্ৰিক্টৰ পিছত ষ্টেট আছাম দি দিব, তাৰপিছতে পিনক'ডটো দি দিব। চ' ফ্ৰেণ্ডছ, এতিয়া মই ইয়াত এড্ৰেছটো ফিল আপ কৰি ল'লোঁ। এতিয়া আপোনালোকে নিজৰ মোবাইল নাম্বাৰ আৰু ইমেইল এড্ৰেছটো ইয়াত ফিল আপ কৰি ল'ব লাগিব। তাৰ বাবে আপোনালোকে বক্সকেইটাত টিপি ল'ব। এড্ৰেছ, মোবাইল নাম্বাৰ আৰু ইমেইল এড্ৰেছ দিয়াৰ পিছতে ফ্ৰেণ্ডছ আকৌ আপোনালোকে ভালকৈ যিটো ফৰ্ম ইয়াত ছেকেণ্ড অপশ্যনটো ফিল আপ কৰিলে সেইটো ভালকৈ চাই ল'ব, কাৰণ সেইটো আকৌ এডিট কৰিব নোৱাৰে। আৰু এবাৰ চোৱাৰ পিছতে আপোনালোকে নেক্সট যোনটো অপশ্যন আছে সেই নেক্সটত টিপি দিব। এতিয়া ফ্ৰেণ্ডছ নেক্সট পেজখনত আপোনালোকে দেখিব আপলোড ডকুমেণ্টছ। ইয়াত যদি আপোনালোকে বি এ, বি এছ চি আৰু বিকম যদি ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰ কলেজবোৰত যদি ফিল আপ কৰিছে, তেনেহ'লে ইয়াত আপোনাৰ নিজৰ ফটোখন আৰু ছিগনেচাৰ বাহিৰে বেলেগ একো ডকুমেণ্ট আপলোড কৰিব নালাগে। আৰু যদি তাৰোপৰি এম এ বা এম কম বা যিকোনো ধৰণৰ বেলেগ যদি কোৰ্ছ আছে, তেনেহ'লে আপোনালোকৰ গাইডলাইনছৰ মতে যি যি ডকুমেণ্ট আপলোড কৰিব লাগে ইয়াত কৰিব লাগিব। চ' হওক, এতিয়া যিহেতু বি এছ চিৰ কাৰণে এপ্লাই কৰিছিলোঁ, বি এছ চি পাছ চাৰ্টিফিকেটৰ কাৰণে, সেইবাবে ফটোখন আপলোড কৰি দিওঁ। ইয়াত আপোনালোকে চুজ ফাইল আছে, ইয়াত টিপি দিব। চুজ ফাইলত টিপাৰ পিছতে ফাইলটো য'ত আছে ফটোখন আপোনালোকে ছিলেক্ট কৰি ল'ব। ছিলেক্ট কৰাৰ পিছতে ফ্ৰেণ্ডছ আপোনালোকে অ'পেনত টিপি দিব। অ'পেনত টিপি দিয়াৰ পিছতে ফ্ৰেণ্ডছ এনেধৰণৰ এখন স্ক্ৰীণ খোল খাব। ইয়াত আপোনালোকে ক্ৰপ কৰি ল'ব লাগিব, তাত বাকচ এটা ওলাই থাকিব, সেইটো মতে তলৰ শ্লাইডাৰডাল অলপ এডজাষ্ট কৰি নিজৰ ফটোখন এডজাষ্ট কৰি ল'ব। তাৰপিছতে ফ্ৰেণ্ডছ আপোনালোকে ক্ৰপ অপশ্যন, তলত ক্ৰপ বুলি লিখা আছে সেই ক্ৰপ অপশ্যনটোত টিপি দিব। এতিয়া টিপি দিয়াৰ লগে লগে ইয়াত স্ক্ৰীণখনতে আপোনাৰ ফটোখন ইয়াত ওলাই পৰিব। ফটোখনৰ তলতে দেখিব ছিগনেচাৰ বুলি, তেনেকৈ আপোনালোকে চুজ ফাইলত টিপি নিজৰ ছিগনেচাৰ যিটো আছিলে সেইটো টিপি দিব। আৰু ফ্ৰেণ্ডছ, ছিগনেচাৰ আৰু ফটো আপোনালোকে কেনেকৈ এডিট কৰিব পাৰে বা ছাইজটো কেনেকৈ মিলায়, মই আপোনালোকক ডেছক্ৰিপশ্যনত মোৰ বেলেগ এটা ভিডিঅ' লিংক দি দিছোঁ, তাত টিপিও আপোনালোকে চাই ল'ব পাৰে। নিজৰ ডকুমেণ্ট আপলোড কৰাৰ পিছতে ভালকৈ এবাৰ চাই ল'ব, ভালকৈ আপলোড হৈছেনে নাই বা কিবা যদি ঠিক কৰিব থাকে ইয়াত কৰি ল'ব। তাৰপিছতে ফ্ৰেণ্ডছ আপোনালোকে নেক্সট বাটনটো টিপি দিব। এতিয়া দেখিব ইয়াত ৰিভিউ কৰাৰ এটা পেজ খোল খাব। আপোনালোকে যিবোৰ ডকুমেণ্ট বা নিজৰ যিটো ডাটা ইনপুট কৰিলে সেইখিনি চাই ল'ব, নিজৰ নাম, ফাদাৰ নেম, ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ বা যি যি ডাটা আপোনালোকৰ সকলোখিনি শুদ্ধ আছে নাই ভালকৈ চাই ল'ব। আৰু চাই লোৱাৰ পিছতে ফ্ৰেণ্ডছ আপোনালোকে তললৈ যাব, স্ক্ৰীণখন ভালকৈ ৰিভিউ কৰাৰ পিছতে আপোনালোকে তলত আণ্ডাৰটেকিঙত যিবোৰ টিক কৰিব লগা বাকচ আছে সেই বাকচখিনি টিক কৰি দিব। তাৰপিছতে আপোনালোকে তলত দেখিব প্ৰচিড টু পে, এতিয়া আপোনালোকে পে'মেণ্ট কৰিব লাগিব। সেই প্ৰচিড টু পে ব্লু কালাৰ অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব।
তাৰ পিছতে আপোনালোকে ইয়াত অকে বুলি ওলাব অকেটোতো ক্লিক কৰি দিব এতিয়া ফ্ৰেণ্ডছ যদি আপুনি এ টি এম কাৰ্ডেৰে যদি পে'মেণ্ট কৰিব বিচাৰিছে তেনেহ'লে ডেবিট কাৰ্ডত টিপি দিব আৰু নিজৰ কাৰ্ডৰ ডিটেইলছ সকলোখিনি ইয়াত ফিল আপ কৰি ল'ব এতিয়া ফ্ৰেণ্ডছ ফিল আপ কৰাৰ পিছতে আপোনালোকে মেক পে'মেণ্ট অপশ্যনটো টিপি দিব তাৰপিছতে এতিয়া ফ্ৰেণ্ডছ ইয়াত অ টি পিটো দি দিব আপোনাৰ মোবাইল নম্বৰ অ টি পি আহিছে অ টি পিটো লিখি দিব অ টি পি লিখাৰ পিছতে ফ্ৰেণ্ডছ ইয়াত তলত ছাবমিট বুলি অপশ্যন দেখিব তাতে টিপি দিব এতিয়া অলপ দেৰি ৰ'ব লাগিব এতিয়া ফ্ৰেণ্ডছ লোড হোৱাৰ পিছতে আপোনালোকে দেখিব ইয়াত একনলেজমেণ্ট শ্লিপ এখন ওলাই থাকিব এই একনলেজমেণ্ট শ্লিপখন ফ্ৰেণ্ডছ আপোনালোকে প্ৰিণ্ট কৰি ল'ব কাৰণ কিয়নো এইটো আপোনালোকৰ পিছলৈ কামত আহিব আৰু ইয়াত ছাকচেছফুলি লিখা আছে যিহেতু তাৰপিছত প্ৰিণ্ট কৰিবলৈ আপোনালোকে প্ৰিণ্ট বুলি তলত যিটো বাটন আছে তাত টিপি দিব আৰু ছেভ এজ পি ডি এফ কৰিব তাৰপিছতে ফ্ৰেণ্ডছ ইয়াত ছিলেক্ট কৰি আপোনালোকে লোকেট কৰি ছেভ কৰি ল'ব ছেভ কৰাৰ পিছতে আপোনালোকে এখন ডাউনলোড কৰা হৈ গ'ল আপুনি য'ত ছেভ কৰিলে তাতে পাই যাব তাৰপিছতে আপোনালোকে ফৰ্মখনো ডাউনলোড কৰি ল'ব ফ্ৰেণ্ডছ তাৰ বাবে গ্ৰীণ কালাৰ যিটো ডাউনলোড এপ্লিকেশ্যন ফৰ্ম আছে তাত টিপি দিব ডাউনলোড এপ্লিকেশ্যন ফৰ্ম কৰাৰ পিছতে আপোনালোকৰ ইয়াত এপ্লিকেশ্যন ফৰ্মখন ওলাই যাব ইয়াত চাই ল'ব ভালকৈ আপোনালোকে আৰু তলত কৰি লৈ আপোনালোকে দেখিব ডাউনলোড বুলি অপশ্যন আছে ডাউনলোডত টিপি দিব চ' ফ্ৰেণ্ডছ এতিয়া আপোনালোকে দেখিছে ফৰ্মখন ডাউনলোড হৈ গ'ল এইটো আপোনালোকে বেকআপ কৰি থ'ব পাৰে কাৰণ পিছলৈ কামত আহিব দৰকাৰী ফৰ্ম হয় বেকআপ কৰি থ'বলৈ আপোনালোকক মোৰ ডিছক্ৰিপশ্যন লিংকত ভিডিঅ'টোৰ লিংক দি থৈছোঁ তাত আপোনালোকে চাই আপোনালোকে বেকআপ কৰি ল'ব পাৰে চ' ফ্ৰেণ্ডছ ভিডিঅ'টো ইমানেই আছিলে যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে প্লিজ নিজৰ ফ্ৰেণ্ডছ আৰু ফেমিলিৰ মাজত শ্বেয়াৰ কৰিব ভিডিঅ'টো এটা থাম্ছ আপ দিব আৰু চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ